সংগ্ৰামী অভিবাদন জ্ঞাপন কৰি মই পাঠ কৰিবলৈ লৈছো কবি অজয় মৰাঙৰ ৰচিত কবিতা মই মাইকী পেগুৱে কৈছো। মই মাইকী পেগুৱে কৈছো, মোৰ স্বামী মানসিক বিকাৰগ্ৰস্ত, মোৰ আছে ঈশ্বৰে দিয়া দুটি ফুলকলি সন্তান। মই নহয় কোনো সংগীত শিল্পী অথবা নহয় কোনো অভিজাত ঘৰৰ বোৱাৰী, বন কৰি পেট পোহো আমাৰ চাৰিটি প্ৰাণীৰ। পইতা ভাতকে নিমখ পানী মিহলাই চাৰিটিৰ প্ৰাণীয়ে একেখন কাঁহী দেখাওঁ। সিদিনাও আনিছিলো এমুঠি অন্নৰ সন্ধানত, বেলিটো মূৰত লৈ গোটেই দিনটো হাড় ভগা শ্ৰম, বাট কুৰি বাই উভতিছিলো ঘৰলৈ বুলি গোটেই বাটটো খালী ভৰিৰ খোজ, ৰদৰ তাপত ভৰিৰ পতা যেন গৈছে জ্বলি। মোৰ যে নাছিল স্কৰপিঅ'ৰ দৰে নিজাকৈ এখন গাড়ী, হঠাৎ মানুহ ফুৰা মানুহৰ জগ, দুৰ্বল ঘৰ মাত্ৰ ক্লান্ত মোৰ দেহক লৈ সিহঁতৰ টনা যোৰা, মৰণ কাপৰ মোৰ চিঞৰ, মই অসমীয়া, মই অসমৰ ভূমিপুত্ৰৰ বোৱাৰী, মোক তহঁতে নামাৰিবি। মোৰ দুটি সন্তানে মোলৈ আছে বাট চাই, ভোকত চাগে সিহঁত কেইটা আধা মৰা, তহঁতৰ ভোক বৰ পিছত গুচাবি অ, মোক এৰি ডেকা মাতৰ দ্বাৰা বিকাশ হওক, মই অসমীয়া, তহঁত বোৰ অসমীয়া, একেখন অসমৰে ঠাই বোকাখাত। নাই, কোনেও নুশুনিলে, যিজনীয়েদি মানুহ জন্মে সেইজনীত পিয়াহ গুচাইছে সিহঁতৰ ইটোৰ পিছত সিটোৱে, যি গাখীৰ খাই মানুহ ডাঙৰ হয় সেই গাখীৰ কামুৰি ছিঙিছে। এনেও গোটেই দিনটোৰ ভাগৰ, তাতে আকৌ কামনাৰ বলি সেই নৰপিখাসহঁতৰ। ইমানতে ক্ৰান্ত নহৈ মোৰ মৰণ কাটৰ চিন্তা কৰিলে বন্ধ, শৰীৰৰ পৰা ছিন্ন কৰিলে মোৰ যৌনাংগ, ডিঙিৰ পৰা বৈ আহিল নৈৰ ৰক্ত। ইমানতে তোমালোক নিমাত কিয়? নে তোমালোকে ভৱাৰ দৰে নহয় মই তথাকথিত অসমীয়া? মই যে লিখো পেগু, সেয়ে নেকি নীৰৱ আজি সকলোৱে? কোনোবাই যদি ভিডিঅ' কৰি কৰিলেহেঁতেন ভাইৰেল মোৰ মৰণ কাটৰ চিৎকাৰ, বোকাখাততে ইয়াৰ ধৰি তিনিটা ধাৰাবাহিক নৃশংস হত্যাৰ ঘটনা। হে কবি সমাজ, হে অসমৰ বৌদ্ধিক সমাজ, মই নহয় জানো তোমালোকৰ মৰমৰ মিৰি জীয়ৰী, তেনে কিয় গৈছা পাহৰি লিখিবলৈ মোৰ কবিতা কাহিনী? হে অসমৰ সংবাদ মাধ্যম, প্ৰতিখন খবৰ কাগজৰ প্ৰথম পৃষ্ঠাৰ নহলগীয়া মই মুখ্য বাতৰি, বৈদ্যুতিন মাধ্যমৰ টকচৰ নহলগীয়া আলোচ্য বিষয়, দুই তিনিদিন ধৰি নহলগীয়া ব্ৰেকিং নিউজ, অসমৰ চুকে কোণে নজনে লিখীয় মমৰ শিখা, এয়াই তোমালোকৰ প্ৰতিবাদৰ ভাষা, এয়াই তোমালোকৰ প্ৰকৃত মানৱতা? অপৰাধ, অপৰাধী আৰু অপৰাধৰ স্থান, জাত পাতৰ ৰং সানি তোমালোকেও ইতিহাস ৰচিলা। ধন্যবাদ।